ইতিমধ্যে দেখা গৈছে আজি অসম জাতীয় পৰিষদৰ সভাপতি নুৰুণজ্যোতি গগৈৰ উপস্থিতিত গৈ এক বিশাল যোগদান কাৰ্যসূচী ইতিমধ্যে বিজেপিত ব্যাপক খহনীয়া আৰু দেখা গৈছে অসম গণ পৰিষদৰ উপ সভাপতি দিগন্ত শইকীয়াৰ বৰপুত্ৰ গীতাঘৰ শইকীয়াৰ উপস্থিতিত আজি এনেদৰে এক বিশাল যোগদান কাৰ্যসূচী অনুষ্ঠিত কৰা হ'ব এনেদৰে ইয়াত আহি আজি উপস্থিত হৈছে যিটো নুৰুণজ্যোতি গগৈ তেওঁৰ মুখে আমি জানিবলৈ চেষ্টা কৰিম ইতিমধ্যে আজি বিশাল এক যোগদান কাৰ্যসূচী আৰম্ভ হ'ব তাৰ পূৰ্বে যদি আপুনি আজি এক আলোচনা মিলিত হৈছে আলোচনা পন্থী আলফা নেতাৰ সৈতে কেনেধৰণে আপোনালোকে আলোচনা মিলিত কি সমৰ্থন আছে তেওঁলোকে কি কব জাতীয়তাবাদী সকলো শক্তিয়ে অসমত পুনৰ জাতীয়তাবাদৰ উত্থান বিচাৰিছে এইটো কথা সকলোৱে জানে আমাৰ বিভিন্ন অসমৰ জাতীয় সংগঠন দল অনুষ্ঠান প্ৰতিষ্ঠান আন আন জাতীয় শক্তি যিসমূহ আছে সকলোৱে এক শক্তিশালী জাতীয়তাবাদৰ ভেটি নিৰ্মাণ কৰাটো সকলোৱে বিচাৰে আপোচবিহীন স্বাভিমানী জাতীয়তাবাদ য'ত অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলমী লোকে তেওঁলোকৰ অধিকাৰসমূহ সুৰক্ষিত কৰিব পাৰে পৃথিৱীৰ মানুহৰ আগত নিজৰ আত্মপৰিচয় শক্তিশালী ৰূপত দাঙি ধৰিব পাৰে আমাৰ তাৰ লগে লগে জাতীয় অৰ্থনীতিৰ ভেটি যাতে শক্তিশালী হয় ৰাজনৈতিক অধিকাৰ যাতে সকলোৰে সুৰক্ষিত হয় তেনেকুৱা এক পৰিৱেশ তেনেকুৱা এটা ৰাজনৈতিক সংগ্ৰামৰ সকলোৱে পোষকতা কৰে গতিকে এইখন সংগ্ৰামক জাতীয় মহাসংগ্ৰাম হওক বুলি সকলোৱে গণ্য কৰে কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰিছে আৰু আমি যিহেতু গণতান্ত্ৰিকভাৱেই গোটেই সংগ্ৰামখনত নেতৃত্ব দিব খুজিছোঁ ৰাজনৈতিক দল হ'লেও আমাৰ যিটো জাতীয় স্বাৰ্থৰ প্ৰতি আমাৰ যিটো দায়বদ্ধতা আৰু যিটো জাতীয় লক্ষ্যলৈ কাম কাজ কৰিছোঁ সেই লক্ষ্যত সকলোৰে সমৰ্থন সহযোগিতা আছে আৰু থাকিব আৰু অসমৰ মানুহৰ কাৰণে অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠী ভূমিপুত্ৰ থলগিৰি অসমীয়া মানুহৰ কাৰণে এই বাটটোতকৈ আৰু বে বেলেগ কোনো বিকল্প পথ নাই আৰু সেইকাৰণে সকলোৰে সমৰ্থন আছে আলো আলোচনা পন্থী আলফাৰু যিসকল কৰ্মকৰ্তা আছে তেওঁলোকৰো পূৰ্ণ সমৰ্থন তেওঁলোকে ব্যক্ত কৰিছে যদিও তেওঁলোকে পোনপটীয়াকৈ যোগদান নকৰে তেওঁলোকৰ কিছু বাধ্যবাধকতা আছে কিন্তু তথাপিও এই আদৰ্শটোৰ প্ৰতি তেওঁলোক শ্ৰদ্ধাশীল এই আদৰ্শটোক আগবঢ়াই লৈ যাবৰ কাৰণে তেওঁলোকেও প্ৰয়োজনীয় যিটো দায় দায়িত্ব অসমৰ চুকে কোনে গাঁৱে ভূঞে তেওঁলোকে পালন কৰিবৰ কাৰণে কাম কাজ কৰিব বুলি তেওঁলোকে ইতিমধ্যে আমাক জনাইছে নিশ্চয় যিহেতু ইয়াক কব লাগিব যিটো অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু ইতিমধ্যে কিছু সময় পূৰ্বে যিটো আমাৰ মাজত গীতাৰ্থ শইকীয়া আছে আমি গীতাৰ্থ শইকীয়াক শাখলৈ যাবলৈ স্বাস্থ্যক্ৰম তেওঁৰ পৰা দুৱাৰফাৰ কথা লগাই চাব কি কবা যিহেতু আজি আপোনাৰ নেতৃত্বত এক বিশাল যোগদান কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হবলৈ গৈ আছে হয় নিঃ সন্দেহে অলপ কিছু মুহূৰ্তৰ পাছতে এক অসম জাতীয় পৰিষদৰ আমাৰ লুৰিণজ্যোতি গগৈৰ নেতৃত্বত অসম জাতীয় পৰিষদৰ সভাপতিৰ নেতৃত্বত বৃহৎ কাৰ্যসূচী যোগদান কাৰ্যসূচী ইতিমধ্যে হাজাৰ হাজাৰ লোক আহি উপস্থিত হৈছে আৰু দেখা দেখা গৈছে যে যোগদান কাৰ্যসূচীত দল সংগঠনৰ বিভিন্ন নেতাকৰ্মী তথা শাসকীয় পক্ষ ভাৰতীয় জনতা পাৰ্টিও বহুত নেতাকৰ্মীয়ে যোগদান কৰিবলৈ সাজু হৈছে আৰু আমি তালৈ আগবাঢ়োঁ সকলোৰে শুভেচ্ছা আৰু শুভকামনা আশা কৰিলোঁ এক বিশাল যিহেতু যোগদান কাৰ্যসূচী ইতিমধ্যে হ'বলৈ প্ৰস্তুতি চলাই আছে আৰু বৰ্তমান এই উক্ত অনুষ্ঠানত এক আদৰণি অনুষ্ঠান যিহেতু আৰম্ভ কৰা হৈছিল আৰু আদৰণি কাৰ্যসূচীৰ পিছত এক বাইক ৰেলীৰে বিশাল বাইক ৰেলীৰে সেই যি যোগদান কাৰ্যসূচীৰ অনুষ্ঠান সেই উক্ত অনুষ্ঠানত তেওঁলোকে যিহেতু ইয়াৰ পৰা ওলাই যাব আৰু অসম জাতীয় পৰিষদৰ যি সভাপতি লুৰিণজ্যোতি গগৈ উপস্থিতিত যিহেতু অসম গণ পৰিষদৰ উপ সভাপতি দিগন্ত শইকীয়াৰ বৰপুত্ৰ যিটো গীতাৰ্থ শইকীয়াৰ নেতৃত্বত বহু লোকে আজি যিহেতু আনুষ্ঠানিকভাৱে এনেদৰে অসম জাতীয় পৰিষদত যোগদান কৰিব